প্রিয় শিক্ষার্থী বন্ধুসকল, এতিয়া আমি পূর্বৰ যি আলোচনাৰ আঁত ধৰি আহক আমি এতিয়া চাওঁ আমাৰ অঙ্গনবাদী কৰ্মীসকলৰ বাবেই হওক বা প্ৰাপ্ৰাথমিক শিক্ষাৰ লগত জড়িত শিক্ষকসকলৰ বাবেই হওক, তেখেতসকলৰ বাবে ন কেনেধৰণৰ বৃত্তিগত বিকাশৰ বিভিন্ন ট্ৰেইনিং প্ৰগ্ৰাম উপলব্ধ আছে। এতিয়া স্বাভাৱিকতে পূৰ্বৰ আলোচনাত এইটো স্পষ্ট হৈ গৈছে যে এজন প্ৰাপ্ৰাথমিক শিক্ষকৰ যিটো বৃত্তিগত বিকাশ বা স্ববিকাশ, তাত নিশ্চয় বিভিন্ন ট্ৰেইনিং প্ৰগ্ৰাম বা বিভিন্ন ধৰণৰ কেপাচিটি বিল্ডিং প্ৰগ্ৰামসমূহে নিশ্চয় যথেষ্ট সহায়ক ৰূপে পৰিগণিত হ'ব। এই ক্ষেত্ৰত এটা উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে নেশ্যনেল ইনষ্টিটিউট অফ পাব্লিক কৰ্পৰেশ্যন এণ্ড চাইল্ড ডেভেলপমেণ্ট নিপচিত। এই নতুন দিল্লীস্থ সংস্থাটোৱে অংগনবাদী কৰ্মীসকলৰ বাবে তেওঁলোকৰ বৃত্তিৰ ক্ষেত্ৰত নতুন নতুন জ্ঞান বা নতুন নতুন কৌশল প্ৰদান কৰিবৰ বাবে তেওঁলোকে এটা ই কোৰ্চ, যিটো জব ট্ৰেইনিং ই কোৰ্চ বুলি কয়, জব ট্ৰেইনিং ই কোৰ্চ প্ৰদান কৰে। এতিয়া ই কোৰ্চটো আপোনালোকে কোনো ৰেগুলাৰ ক্লাছ নকৰাকৈ কেৱল অনলাইনৰ মাধ্যমেদি শিকিব পাৰিব। ইয়াতে যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰাক-প্ৰাথমিক শিক্ষাৰ লগত জড়িত যিবোৰ কৌশল, যিবোৰ পৰিকল্পনা বা যিবোৰ ধৰণৰ পদ্ধতি বা ইয়াক পৰিমাপন কৰাৰ যিবোৰ প্ৰয়োজনীয় কথা, এই আটাইবোৰ কথা সামৰি এই কোৰ্চটো প্ৰস্তুত কৰা হৈছে। গতিকে আমি এই ভিডিঅ' পাঠৰ জৰিয়তে যিসকল অংগনবাদী কৰ্মী আছে বা যিসকল আমাৰ প্ৰাক-প্ৰাথমিক শিক্ষাৰ লগত জড়িত শিক্ষক আছে, তেখেতসকলক নিপচিতৰ এই জব ট্ৰেইনিং কোৰ্চটো গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। এইটো আপুনি এই কোৰ্চটোৰ মাধ্যমেদি নিশ্চয় আপুনি আপোনাৰ বৃত্তিগত ক্ষেত্ৰত যিবোৰ নতুন নতুন কথা বা নতুনত্ব আহিছে, এই নতুনত্বসমূহক আয়ত্ত কৰি নিজকে এজন সফল প্ৰাক-প্ৰাথমিক শিক্ষাৰ শিক্ষক হিচাপে পৰিগণিত বা গণ্য মানে সমাজত কৰিব পাৰিব। তাৰ উপৰিও নেশ্যনেল কাউন্সিল ফৰ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, চমুকৈ NCERTA, যিটো ডিপাৰ্টমেণ্ট অৱ এলিমেণ্টেৰী এডুকেশ্যন আছে, সেই ডিপাৰ্টমেণ্ট অফ এলিমেণ্টেৰী এডুকেশ্যনে এটা ছয়মহীয়া আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ পাঠ্যক্ৰম প্ৰত্যেক বছৰে প্ৰদান কৰে। এই পাঠ্যক্ৰমটো খুব গুৰুত্বপূৰ্ণ পাঠ্যক্ৰম। NCERTA যিহেতু এতিয়া ভাৰত চৰকাৰেও আমাৰ নতুন শিক্ষানীতিত কৈছে যে শিক্ষকসকলৰ বাবে নতুন পাঠ্যক্ৰম তেওঁলোকে প্ৰস্তুত কৰি দিব লাগে, গতিকে তেওঁলোকে নিশ্চয় এই পাঠ্যক্ৰমৰ ভিত্তিতেই নতুন পাঠ্যক্ৰম নিশ্চয় হ'ব। গতিকে যিসকল ইচ্ছুক আমাৰ অংগনবাদী কৰ্মী আছে বা প্ৰাক-প্ৰাথমিক শিক্ষাৰ লগত জড়িত শিক্ষক আছে, তেখেতসকলে NCERTAৰ এই যিটো ছয়মহীয়া ডিপ্ল'মা কোৰ্চ, এই কোৰ্চটোৰ জৰিয়তে নিজকে উপকৃত কৰিব পাৰে। ইয়াৰ উপৰিও কমনৱেলথ এডুকেশ্যনেল মিডিয়া চেণ্টাৰ ফৰ এছিয়া চেংকাই, তেওঁলোকৰ এটা ই কোৰ্চ আছে, সেইটো হ'ল ডিপ্ল'মা ইন প্ৰি প্ৰাইমেৰী ৰিচাৰ্চ এডুকেশ্যন। এই কোৰ্চটো এটা ফ্ৰী কোৰ্চ, আপোনালোকে চেমকাৰ যিটো ৱেবছাইট আছে তাত গৈ ৰিচোৰ্চত গ'লে ৰিচোৰ্চত আপুনি ফৰ্মেল কোৰ্চ বুলি এটা ছেকশ্যন আছে, সেই ফৰ্মেল কোৰ্চত ক্লিক কৰিলে আপুনি দেখিবলৈ পাব এই কোৰ্চটো। আৰু এই কোৰ্চটোৰ বিশেষত্ব এই যে প্ৰাক-প্ৰাথমিক শিক্ষাৰ লগত জড়িত বিভিন্ন গুৰুত্বপূৰ্ণ দিশসমূহ যেনে প্লেৱে মেথডেই হওক বা ষ্টৰি টেলিং মেথডেই হওক বা প্লেৱে বিভিন্ন এক্টিভিটি কেনেকৈ অৰ্গেনাইজ কৰিব লাগে, নাম্বাৰ শিকাবলৈ কেনেকৈ লাগে বা লিটাৰেচিৰ কেনেকৈ শিকন বা শিক্ষণ সম্ভৱ ইত্যাদি বিভিন্ন কথাবোৰ ভিডিঅ'ৰ মাধ্যমেদি খুব ধুনীয়াকৈ এই পাঠ্যক্ৰমত প্ৰদান কৰা হৈছে। গতিকে আপুনি যদি এই ভিডিঅ'সমূহ চাই এই পাঠত থকা, তেনেহ'লে নিশ্চয় আপুনি আপোনাৰ ব্যক্তিগত জীৱনত বহুখিনি উন্নতি কৰিব পাৰিব। এতিয়া আহক আমি চাওঁ এটা দিশ, সেইটো হৈছে যে প্ৰত্যেকজন প্ৰফেচনেলেই বা প্ৰত্যেকজন বৃত্তিধাৰীয়েই তেওঁ যি বৃত্তিত প্ৰবৃত্ত হৈ আছে সেই বৃত্তিতনো তেওঁ কিমান সফলভাৱে অৱদান আগবঢ়াব পাৰিছে সেই সম্পৰ্কে নিজকে পৰিমাপ বা এপ্ৰেইজ কৰাটো খুব প্ৰয়োজনীয় কথা। আৰু ইয়াৰ লগত অৰ্থাৎ এনেধৰণে ছেল্ফ এপ্ৰেইজ কৰিলে, অৰ্থাৎ নিজকে নিজে যদি আমি এছেছ কৰোঁ যে আমি আমাৰ কাৰ্যক্ষেত্ৰতনো কিমান সফল হৈছোঁ, আমি কিমান পাৰফৰ্মেঞ্চ দিব পাৰিছোঁ, আমি কিমান আমাৰ যিটো বাঞ্ছিত লক্ষ্য সেই বাঞ্ছিত লক্ষ্যত কাম কৰিবলৈ সক্ষম হৈছোঁ,
এই যেটা কথাবোৰ আমি নিজকে যেতিয়া আমি অ্যাপ্রাইজ করো, অর্থাৎ সেলফ অ্যাপ্রাইজেল করো, তেতিয়া কি হয়, আমার শক্তি কি, আমার অসুবিধা কি, আমার দুর্বলতা কি, ইত্যাদি কথাবোৰ ওলাই পড়ে। আর এনে ধরনের সেলফ অ্যাপ্রাইজেলর ফলত যেতিয়া আমার স্ট্রেংথ, আমার উইকনেস, আমার অপরচুনিটিজ আদি কথাবোৰ ওলাই পড়ে, তেতিয়াহলে আমি কি হওঁ, নিজকে আত্মবিকাশৰ বাবে কোন কোন ক্ষেত্রত কাম কৰিব লাগে বা কোন কোন ক্ষেত্রত আমি নিজকে ইম্প্রুভ কৰাব লাগে, এই কথাবোৰ আমি বুজিবলৈ সহজ হয়। সেই কারণে সেলফ অ্যাপ্রেজেন হৈছে এটা টেকনিক যেটোৱে এজন বৃত্তিধারীয়ে নিজৰ কর্মক্ষেত্রত কিমান সফল হৈছে নে নাই হওয়া এইটো জানিবৰ বাবে কৰা নিজৰ আত্ম পৰীক্ষা। আৰু এইটোৱে আমাক আমাৰ শক্তি, আমাৰ দুৰ্বলতা বা আমাৰ সীমাবদ্ধতা বা আমাৰ সম্ভাৱনীয়তা তেওঁলোকে দেখাই দিয়ে। গতিকে আমি গুণগতভাৱে আমাৰ বৃত্তিগত কাম কাজ চলাবলৈ হলে আমাৰ এই যিটো আত্ম পৰীক্ষণ বা আত্ম যিটো সেলফ এনালিচিছ, এই এনালিচিছটো অত্যন্ত দরকার। সেইকাৰণে আমি অঙ্গনবাদী কর্মী হিসাবেই নহয় বা আমি প্রাক্রাথমিক বিদ্যালয়ের শিক্ষক হিসাবেই নহয়, আমি সদায় এটা মনত কথা রখা দরকার যে আমি সদায় নিজের যেটা আমার শক্তি, সেই শক্তির যেখানে মানে ভিত্তি, সেই ভিত্তিখিন সবল করব লাগে, যাতে আমি আমার শক্তির ভিত্তি কি করব পারো সঠিকভাবে প্রাক্রাথমিক শিক্ষা প্রদান করার ক্ষেত্রে অবদান আগবাব পারো। আর আমি যদি এই ক্ষেত্রে আমার দুর্বলতা খিনি চিনাক্ত করব পারো, তাহলে নিশ্চয় আমি আমার দুর্বলতা খিনি আঁতৰাবৰ কাৰণে কি নতুন ট্ৰেইনিং ৰ প্ৰয়োজন, কি নতুন কথা জনাৰ প্ৰয়োজন, বা কোনটো ক্ষেত্ৰত আমি এজন বিশেষজ্ঞৰ ওচৰত বা আমাৰ চুপাৰভাইজাৰৰ ওচৰত কথা পতা উচিত, ইত্যাদি কথাবোৰ আমি যাওঁ। ঠিক সেইদৰে হয়তো আমি গম নোপোৱাকৈ আমাৰ ওচৰতে কিবা এটা প্ৰাথমিক শিক্ষা অধিক উন্নত, অধিক সক্ৰিয় কৰাৰ কিবা সুবিধা আছিল আমি যিটো নাজানিছিলোঁ। গতিকে আমি এনেধৰণৰ এনালিচিছৰ জৰিয়তে আমাৰ অপৰচুনিটি কি সেইটো আমি গম পাম, আৰু গম পালে আমি সেই যিখিনি স্থানীয়ভাৱে উপলব্ধ সুবিধা সেইখিনি আমি সংযোগ কৰি আমি আমাৰ ব্যক্তিগত কাম কাজৰ গুণগত মানদণ্ড বৃদ্ধি কৰিব পাৰিম। এতিয়া আমি আমাৰনো নিজকে কেনেকৈ সম্পৰীক্ষা কৰিব পাৰোঁ, তাৰ কাৰণে আপোনালোকে নিশ্চয় এখন কিতাপ পাইছে, হেণ্ডবুক অফ অংগনবাদী ৱৰ্কাৰ্ছ, এইখন আমাৰ নিপচিতে প্ৰকাশ কৰিছে। তাত এজন এগৰাকী অংগনবাদী কৰ্মীয়ে নিজকে কেনেকৈ সম্পৰীক্ষণ কৰিব পাৰে নিজৰ কাম কাজৰ, তাৰ কাৰণে এখন চেকলিষ্ট বনাইছে। সেই চেকলিষ্টখন আপোনালোকে এই হেণ্ডবুকত আপোনালোকে চাই ল'ব পাৰিব। আৰু তাত কিছুমান ইণ্ডিকেটৰ দিছে, যেনে আপুনি আপোনাৰ ৰুল আৰু ৰেচপনচিবিলিটিৰ প্ৰতি কিমান সচেতন, আপুনি ICDS প্ৰগ্ৰামৰ সম্পৰ্কে কিমান জ্ঞান আছে, আপুনি আপোনাৰ যিবোৰ ডেলিভাৰী চাৰ্ভিচ আছে সেইখিনি দিয়াৰ আপোনাৰ দক্ষতা কিমান, আপুনি ICDS-ৰ যিখিনি সার্ভিস বা সুবিধা সেইখিনি আপুনি কিমান পরিমাণে, কিমান পরিমাণে আপুনি সেইখিনি ব্যবহার কৰিব পাৰিছে, কিমান পরিমাণে সেইখিনি লাভ কৰিব পাৰিছে। ঠিক তেনেকৈ ওয়ার্ক ফেসিলিটিজ এন্ড এনভায়রনমেন্ট, অর্থাৎ আপুনি যি অঙ্গনবাদী কেন্দ্রত কাম কৰিছে তাতে কেনে ধৰণৰ সা সুবিধা আছে, বা তার শিক্ষণীয় পরিবেশ বা কেন্দ্রটোৰ পরিবেশ কেনেকুৱা, ফিজিক্যাল ইনফ্রাস্ট্রাকচাৰ কেনেকুৱা, তার সারাউন্ডিং কেনেকুৱা, ইত্যাদি কথাবোৰ আছে। তাৰ উপৰিও আপোনাৰ নিজৰ কৰ্মটো বা বৃত্তিটোৰ প্ৰতি মনোভাৱ কেনেকুৱা, আপুনি আপোনাৰ পাৰ্চনেল আৰু প্ৰফেচনেল কোৱালিটিজ সম্পৰ্কে আপোনাৰ নিজৰ সচেতনতা কিমান, বা কিমান আপুনি সেই সম্পৰ্কে সজাগ সচেতন, আৰু আপুনি কিমানখিনি নেতৃত্বৰ গুণ দিব পাৰিছে, কাৰণ অংগনবাদী কেন্দ্ৰটোৰ আপুনিয়ে মূল মানুহ, গতিকে আপুনি মূল মানুহ হিচাপে কেনেধৰণে নেতৃত্ব দিব পাৰিছে, আৰু আপোনাৰ সেই পাৰ্ফৰমেন্স কোৱালিটিজ খিনি ৰিফ্লেক্ট কৰা ষ্টেটমেণ্ট দি আপনার নিজে নিজকে অ্যাসেস করব পাব। তারপরে রিলেশনশিপ, অর্থাৎ আপনি অভিভাবকর পিতৃ মাতৃর শিক্ষার্থীর বিকাশ সম্পর্কীয় কথাবার্তা লো বা অঙ্গনবাদী কেন্দ্রটির সঠিক অগ্রগতির কিংবর সুত্রে যোগাযোগ করবোক জড়িত করবছে, বা আপনি আপনার যখন সহকর্মী অঙ্গনবাদী কর্মী আছে আপনাদের কেনকা সম্পর্ক গড়িবছে ইত্যাদি কথাবর এই যেটো আমাৰ সেলফ এসেসমেন্ট বা সেলফ চেক কৰা যেটো আমাৰ কোয়েশ্চনিয়াৰ, তাৰ যোগেদি আপুনি নিজকে এসেস কৰিব পাৰিব। তাৰ উপৰিও আপুনি নিজৰ আত্মবিকাশৰ বাবে কি কি
অপরচুনিটিজ বা সুবিধা সেইখিনি আপুনি ইয়াৰ জৰিয়তে নিজকে সুধি এছেচমেণ্ট কৰিব পাৰিব। এইখিনি কৰোঁতে অৰ্থাৎ আপুনি নিজকে এপ্ৰেজেল কৰোঁতে কেইটামান কথা মনত ৰাখিব যে এইখন যিখন আপুনি কুৱেশ্যনিয়াৰৰ যোগেদি নিজকে পৰীক্ষা কৰিব এইখন কাকো জমা দিবৰ কাৰণে নহয়, মাত্ৰ এইখনৰ জৰিয়তে আপুনি আপোনাৰ শক্তি, আপোনাৰ দুৰ্বলতা, আপোনাৰ সুযোগ সুবিধা আৰু আপোনাৰ সীমাবদ্ধতাক আইডেণ্টিফাই কৰা। আৰু সেইকাৰণে এই ফৰ্মখন যেতিয়া আপুনি ফিল আপ কৰিব আপুনি সম্পূৰ্ণ সততাৰে কৰিব, কেতিয়াও নিজকে আত্মপ্ৰাৰণা কৰি পেলাই কিবা এটা যিটো আপোনাৰ দুৰ্বলতা সেইটো সবলতা বুলি নেদেখাব। তেনেকৈ আপুনি এই যিখন কুৱেশ্যনিয়াৰ কৰিলে এইখনৰ যোগেদি আপুনি চিনাক্ত কৰক যে আপুনি কোন কোন ক্ষেত্ৰত আপোনাৰ বৃত্তিগত ক্ষেত্ৰত আপোনাৰ শিকিব লগা আছে, ইম্প্ৰুভ কৰিব লগা আছে, আৰু এইখিনি আপুনি যদি চিনাক্ত কৰিব পাৰে নিশ্চয় আপোনাৰ চুপাৰভাইজাৰৰ লগত আপুনি আলোচনা কৰি নিজকে আপুনি ইম্প্ৰুভ কৰিব পাৰিব। গতিকে ছেল্ফ এপ্ৰেজেলৰ জৰিয়তে আমি আমাৰ বৃত্তিগত ক্ষেত্ৰত যিখিনি আমি কৰি থকা কামৰ ক্ষেত্ৰত কিবা যদি হৰণ লগন আছে বা কিবা যদি কৰিব লগা আছে বা উন্নতি কৰিব লগা আছে এইখিনি কথা আমি জানিব পাৰিম। আৰু ইয়াৰ জৰিয়তে আমি নিশ্চয় সঠিকভাৱে আমাৰ দায়িত্ব পালন কৰিবৰ কাৰণে নিজকে সজাগ কৰাই তুলিব পাৰিম। গতিকে আমি এই ভিডিঅ' পাঠটো আজি ইমানতে সামৰিছোঁ। নিশ্চয় এই পাঠটো গ্ৰহণ কৰি আপুনি আজি এগৰাকী অংগনবাদী কৰ্মীক বা এজন প্ৰাক্তনী শিক্ষক কিয়নো অবিৰতভাৱে নিজৰ বৃত্তিগত ক্ষেত্ৰত বিকাশ কৰিব লাগে তাৰ বাবে তেওঁলোকে প্ৰচেষ্টা চলাব লাগে নিশ্চয় বুজি পাইছে। আৰু তাৰ বাবে কেনেকৈ বিভিন্ন পাঠ্যক্ৰমৰ যোগেদি বা বিভিন্ন উৎসৰ পৰা তেওঁলোকে কেনেকৈ জ্ঞান অৰ্জন কৰিব পাৰে আৰু কেনেকৈ অবিৰতভাৱে নিজকে সম্পৰীক্ষণ কৰিব পাৰে থ্ৰু ছেল্ফ এপ্ৰাইজেল টেকনিক, সেইখিনি কথা আপোনালোকে জানিলে। গতিকে আপোনালোকে এই ভিডিঅ' পাঠটো চোৱাৰ পিছত এতিয়া নিজকে এজন সঠিক প্ৰফেচনেল হিচাপে গঢ়ি তুলিবৰ বাবে যিখিনি কৰণীয় আছে সেইখিনি কৰিব বুলি আমাৰ আশা থাকিল। ধন্যবাদ।